হেল্ল' এণ্ড ৱেলকাম ফ্ৰেণ্ডছ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ আৰু আজিৰ এই ভিডিঅ'টোত যিহেতু পূজাৰ বতৰ চলি আছে আৰু পূজাৰ বতৰত ৰেডমিয়ে সকলোৰে বাবে লৈ আহিছে এটা নতুন স্মাৰ্টফোন Redmi 8A স্মাৰ্টফোন আকৰ্ষণীয় উপহাৰ বা স্পেচিফিকেশ্যন আমাৰ বাবে আগবঢ়াইছে ৰেডমিয়ে ভাৰতীয় যিসকল কিনোতা আছে কাষ্টমাৰসকলৰ কাৰণে আগবঢ়াইছে আৰু যিসকলে এই ৰেডমি 8A ফোনটো কিনিম বুলি ভাবি আছে আপোনাৰ কাৰণে নিজৰ কাৰণে বা আপোনাৰ পৰিয়ালৰ কাৰোবাৰ কাৰণে কাৰোবাক গিফ্ট দিব বুলি ভাবি আছে সেইসকলৰ কাৰণে কিন্তু এইটো এটা বহুত ডাঙৰ গিফ্ট হ'ব আৰু সেইটো কিন্তু লং লাষ্টিং হ'ব কিন্তু তাৰ যিকেইটা স্পেচিফিকেশ্যন দিছে সেইকেইটাৰ বিষয়ে মই বিতংভাৱে এই ভিডিঅ'টোত আলোচনা কৰিম আশা ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো চাই ভাল লাগিলে অনুগ্ৰহ কৰি এটা লাইক কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ আৰু তলত কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই কেনে পালে ভিডিঅ'টো শেষলৈকে চাব সকলো তথ্যখিনি জনাৰ বাবে বন্ধুসকল ৰেডমি 8A এই ফোনটো ৰেডমিয়ে যোৱা দেওবাৰে 12 বজাত সন্ধিয়া ৰাতি 12 বজাত তেওঁলোকে লঞ্চ কৰিছিল আৰু এই লঞ্চৰ পিছত এইটোৱে কিন্তু ভাৰতীয় বজাৰত এটা ধামাল মচাই দিছে বন্ধুসকল এই ৰেডমি 8A ফোনটোত মেইন স্পেচিফিকেশ্যন হ'ল তাত এটা ডাঙৰ 5000 mAh বেটাৰী আছে আৰু ইয়াৰ প্ৰাইচটো হ'ল 2+32GB ভেৰিয়েণ্ট এইটোৰ প্ৰাইচ হ'ল 6499 আৰু 3+32GB যিটো ভেৰিয়েণ্ট সেইটোৰ প্ৰাইচ হ'ল 6999 মানে 7000 টকা এটা এই ফোনটো আপুনি পাব পাৰে বন্ধুসকল ইয়াত আৰু বহুতো আকৰ্ষণীয় স্পেচিফিকেশ্যন আছে সেইকেইটা মই এতিয়া আলোচনা কৰিম বন্ধুসকল ইয়াত আছে প্ৰচেছৰ আছে স্নেপড্ৰাগনৰ 439 চিপছেট আৰু তাত আছে আৰু ইয়াৰ লগতে আছে গৰিলা গ্লাছ 5 প্ৰটেকশ্যন এতিয়া বন্ধুসকল যিসকলে গৰিলা গ্লাছ কি নাজানে এনে মোবাইল ফোন নহয় নতুন এনে কোম্পানীয়ে বা দোকানত গ'লে আপোনালোকৰ দোকানত যিজনে এই বেচে মোবাইল দোকানীয়ে তেওঁ কিন্তু আপোনাক ঠগি বহুতো মানে এনে মোবাইল দি দিয়ে তাৰ পচন্দৰ যিটোত বেছি লাভ হয় তেনেকুৱা মোবাইল আপোনাক সমজাই দি দিয়ে আৰু আপুনি লৈ আহি যায় ইয়াৰ পিছত দুদিন পিছত বেটাৰী বেকআপ কমি যায় তাৰপিছত আপোনাৰ হাতৰ পৰা ক'ৰবাত পৰি গ'লে কিন্তু ডিছপ্লে একেবাৰে 17000 পাৰ্ট দি দিয়ে বন্ধুসকল ইয়াত আপোনালোকৰ টকা আপুনি মেহনত কৰি বা কষ্ট কৰি যি টকা দি মোবাইলটো কিনে সেই টকাখিনি কিন্তু একেবাৰে পানীত যায় ইয়াৰ পিছত আপুনি 500 টকাটো সেই মোবাইলটো বেচিব নোৱাৰে এটা সমস্যাত পৰি যায় বন্ধুসকল গতিকে আজিৰ যুগত মোবাইল কিনাৰ আগতে আপুনি সেই যিটো মোবাইল ল'ব সেইটোৰ বিষয়ে বিতংভাৱে আলোচনা বা এটা জ্ঞান থকাৰ প্ৰয়োজন সেই দোকানীৰ ওচৰত গৈ জ্ঞান লোৱাতকৈ বন্ধুসকল আপুনি নিজে জ্ঞান লোৱাটো অতিকৈ প্ৰয়োজন যে সেই মোবাইলটো দি মই যিখিনি আশা কৰিছোঁ সেই আশাখিনি পূৰণ হ'বনে নহয় গতিকে বন্ধুসকল এই যিটো ৰেডমি 8A মোবাইল ফোন লঞ্চ কৰিছে সেইটো কিন্তু আপোনালোকৰ প্ৰিয়জনৰ কাৰণে বা আপুনি যদি কাৰোবাক দিব বিচাৰে গিফ্ট আপোনাৰ মা দেউতা বা খুৰা আংকল পেহা পেহী কাৰোবাক যদি দিব বিচাৰে সেইটো কিন্তু এটা বৰ ডাঙৰ এটা গিফ্ট হ'ব পাৰে তেওঁলোকৰ কাৰণে যিসকলে কিবা গেমিং চেমিং নেখেলে অকল ফোন আৰু সাধাৰণ নিউজৰ কাৰণে ব্যৱহাৰ কৰে বন্ধুসকল এইবিলাক কথা পৰা আঁতৰি এই ভিডিঅ'টো যিহেতু দীঘল হ'ব মই মেইন মোবাইলৰ স্পেচিফিকেশ্যনলৈ গৈ আছোঁ মোবাইলটোত ইয়াৰ পিছত আছে গৰিলা গ্লাছ 5 প্ৰটেকশ্যন গৰিলা গ্লাছ 5 আপুনি নেটত চাৰ্চ কৰি পাব কিমান হাৰ্ড এইটো মই চিধাচিধি কৈ দিছোঁ যে হাতৰ পৰা পৰিলে যে ফাটি যাব এনেকুৱা নহয় আপোনাৰ টকাৰ মূল্য থাকিব আপুনি এনেই দলি মাৰিলেও কেতিয়াবা খং উঠিলে দলি মাৰি দিলেও কিন্তু আপোনাৰ মোবাইলটো ফাটি নাযায় ইয়াৰ পিছত আছে ডট নচ এনেকুৱা ডট নচ এটা আছে অকল এটা এই কেমেৰা ইয়াত কিন্তু ফ্ৰণ্টত আপোনাৰ LED ফ্লেছ নাই ইয়াৰ পিছত আছে ভেৰিয়েণ্টটো হৈ গ'ল 2GB আৰু 32GB এইটোৰ প্ৰাইচ হ'ল 6499 আৰু 3GB 32GB এইটোৰ প্ৰাইচটো হ'ব 6999 ইয়াৰ উপৰি যিকেইটা স্পেচিফিকেশ্যন আছে বা ফাংচন যিকেইটা বুলি কওঁ আমি সহজ ভাষাত সেইবিলাক কৈ আছোঁ ইয়াৰ পিছত আছে স্প্লেছ প্ৰুফ 2 যদি আপুনি বেক কভাৰ ইউজ নকৰে তেনেহ'লে এনেকুৱা যে পিছফালে মোবাইলৰ যি কয় আপুনি এই আঁচ নপৰে বন্ধুসকল গতিকে এইটো দামত যে এইবিলাক স্পেচিফিকেশ্যন দিছে এইবিলাক কিন্তু আপোনাৰ 20000 টকাৰ মোবাইলত আজিৰ যুগত গৰিলা গ্লাছ প্ৰটেকশ্যন নিদিয়ে 5000 mAh বেটাৰীও নিদিয়ে গতিকে ৰেডমিয়ে কিন্তু বহুত ডাঙৰ এটা মোবাইল লৈ আহিছে এইটো কিন্তু বহুত লং লাষ্টিং হ'ব আৰু যদি আপুনি এইটো লয় বা কাৰোবাৰ কাৰণে এই ৰিকমেণ্ড কৰে মই ৰিকমেণ্ড কৰিছোঁ আপোনাক ইয়াৰ পিছত আৰু কি আছে চাই লওক বন্ধুসকল ইয়াত আছে ডুৱেল চিম দুখন চিম আৰু এখন মাইক্ৰ' SD আপুনি লগাব পাৰে ইয়াৰ পিছত আছে Android 9 Pie আৰু MIUI 10 MIUI 2 তাৰপিছত ডিছপ্লে হ'ল 6.2 ইঞ্চি HD ডিছপ্লে ফুল HD ডিছপ্লে নহয় তাৰপিছত হ'ল গৰিলা গ্লাছ 5 স্নেপড্ৰাগন 439 ইয়াৰ পিছত বন্ধুসকল আৰু কি আছে চাওক USB Type C বন্ধুসকল 20000 টকা 25000 টকালৈকে আজিকালি USB Type C নিদিয়ে গতিকে 6500 টকাত আপোনাক USB Type C দি আছে ইয়াৰ উপৰি দি আছে ফাষ্ট চাৰ্জিং বন্ধুসকল সকলোৱে বিচাৰে যে নিজৰ মোবাইলটো যদি সোনকালে চাৰ্জ হওক যে মোবাইলটো লগাই দিলোঁ আৰু চাৰ্জ হৈ আছে গোটেই ৰাতিটো চাৰ্জ হ'ব এনেকুৱা নহয় বন্ধুসকল এইটো ফাষ্ট চাৰ্জিং গতিকে আপোনালোকৰ 1 ঘণ্টাত বা 2 ঘণ্টাৰ ভিতৰত আপোনাৰ বা 1.5 ঘণ্টাৰ ভিতৰত এনেকুৱা সময় দিয়া থাকিব এইটোত কিমান সময় মই এতিয়া কেলকুলেট কৰিব পৰা নাই ইয়াৰ পিছত ভিডিঅ' বনালে ক'ম এই ফাষ্ট চাৰ্জিং
বন্ধুসকল এইটো দামত আপোনালোকক ফাষ্ট চাৰ্জিং উপলব্ধ কৰাই আছে, গতিকে এইটো বহুত ডাঙৰ কথা। ইয়াৰ পিছত আছে 18 ৱাট ফাষ্ট চাৰ্জিং দি আছে। তাৰপিছত কেমেৰা, ইয়াৰ কেমেৰাটো আছে বেক চাইডত 12 MP Sony IMX 363 কেমেৰা আৰু লগত আছে এটা LED ফ্লেছ। আৰু ইয়াত কিন্তু কোনো ফিংগাৰপ্ৰিণ্টৰ ছিষ্টেম নাই, পিছফালে অকল এটা কেমেৰা আৰু এটা LED ফ্লেছ আছে, ফিংগাৰপ্ৰিণ্ট নাই। অকল ফ্ৰণ্টত আছে আপোনাৰ 8 MP কেমেৰা আৰু ফেচ আনলক কৰিব পাৰে, ফিংগাৰপ্ৰিণ্ট নাই। তাৰপিছত কানেক্টিভিটিৰ কাৰণে আছে 4G LTE বল্ট, LTE নহয় 4G বল্ট, ৱাইফাই, ব্লুটুথ ভাৰ্চন 5, GPS-A, GPS, FM, USB Type-C। USB Type-Cটো কিন্তু বহুত দৰকাৰী, আজিকালি আপুনি সচৰাচৰ 15,000 টকাৰ মোবাইলটো নাই USB Type-C। তাৰপিছত 3.5 mm অডিঅ' জাক, এইটো বহুত ধুনীয়া এটা মানে মোবাইল আগবঢ়াইছে আমাৰ ভাৰতীয় কাষ্টমাৰসকলৰ কাৰণে, গতিকে এইটো কিন্তু আপুনি ৰিকমেণ্ড কৰিব পাৰে। মই 1000 আপোনাক ৰিকমেণ্ড কৰিছোঁ এই মোবাইলটো যদি আপুনি ল'ব বিচাৰে। এতিয়া আহিছোঁ ইয়াৰ ডিছএডভান্টেজ। সকলো বস্তুৰে এটা পজিটিভ ছাইড আৰু নিগেটিভ ছাইড থাকে। ইয়াত কিন্তু এই মোবাইলটোৰ ডিছএডভান্টেজ বোলা বস্তুটো একেবাৰে দুটা এটা মাত্ৰ আছে। এইটো দামত যিকেইটা ডিছএডভান্টেজ থাকিব লাগে সেইকেইটাই আছে। প্ৰথমটো হ'ল ইয়াত যিটো ডিছপ্লে কোৱালিটি আছে সেইটো কিন্তু অকল HD+ আছে, ইয়াত কোনো ফুল HD ডিছপ্লে নাই, গতিকে আপুনি ইয়াত ফুল HD মজাটো পাব নোৱাৰে বা নাপায়। তাৰপিছত ইয়াত হ'ল কোনো ফিংগাৰপ্ৰিণ্ট চেন্সৰ নাই, অকল আপুনি ফেচ আনলক কৰিব পাৰে, ফেচ আনলক দি খুলিব পাৰে। তাৰপিছত আৰু এটা হ'ল এই ডুৱেল ৰেয়াৰ কেমেৰা বা ট্ৰিপল ৰেয়াৰ কেমেৰা, এনেকুৱা নাই, আপুনি DSLR ফটো উঠাব নোৱাৰে। এইকেইটা আছিল। যদি আপুনি কেমেৰাৰ কাৰণে মোবাইল কিনিব বিচাৰে তেনেহ'লে আপুনি Infinix 32 MP এটা আছে এইটো দামত, সেইটো ল'ব পাৰে। গতিকে বন্ধুসকল এইকেইটা আছিল এই Redmi 8A মোবাইলটোৰ স্পেচিফিকেশ্যন। আৰু আজি ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ। অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই কেনে পালে, আৰু আপোনাৰ বন্ধুসকললৈ এই ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। আৰু যদি নতুন চাই আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। আৰু আজি ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। জয় হিন্দ, জয় অসম।